আমি যাক পচন্দ কৰোঁ তাক দেখি পেলাই হাঁহি দিওঁ। আমি যাক পচন্দ কৰোঁ তাক দেখি পেলাই হাঁহি দিওঁ। যাৰ কথা ভাবি থাকোঁ তাৰ কাৰণে আমি কান্দিব লগাও হয়। যাক আমি ভাল পাওঁ তাক আমি সকলো কথা কওঁ, কিন্তু খং সেইজনৰ ওপৰত উঠে যাক আমি নিজৰ বুলি ভাবোঁ, আৰু সেইজন হ'ল বন্ধু। বন্ধুৰ কাৰণে জীৱনটোও দি দিব পাৰোঁ, আৰু বন্ধুৰ কাৰণে ভাল পোৱাও জৰুৰী হয়, আৰু লগতে কাজিয়া। বন্ধু সেইজন নহয় যিয়ে জীয়াই থাকিবলৈ আৰু হাঁহিবলৈ শিকায়। বন্ধুৰ লগত বছৰটো শেষ হ'বলৈ নিদিবা। বন্ধুৰ লগত বছৰটো শেষ হ'বলৈ নিদিবা। বন্ধুৰ লগত সকলো বিপদৰ সময়ৰ কাৰণে সাজু হৈ থকা একেলগে, আৰু সপোন পূৰণ কৰা, কিয়নো বন্ধুৰ আন এটা নামেই হ'ল জীৱন।